এইটো মাহতো মোৰ লগত অতিথি আছে ডক্টৰ পৰশমণি শৰ্মা। আৰু এইবাৰ আগবঢ়াম এপ্ৰিল মাহ। এপ্ৰিল মাহৰ 1 তাৰিখৰ পৰা 30 তাৰিখলৈকে ৰাশিফল, প্ৰেমৰ কেনেকুৱা যাব, শিক্ষা দীক্ষা কেনেকুৱা হ'ব, ব্যৱসায় কেনেকুৱা হ'ব, সকলোবিলাক সামৰি এই মাহটোৰ ৰাশিফল আপোনালোকক দিবলৈ লৈছোঁ। আৰু স্বাগতম জনাইছোঁ আপোনাক। ধন্যবাদ। আপোনাৰ ৰঙালী বিহুৰ বহুত বহুত আগতীয়াকৈ শুভেচ্ছা জনাইছোঁ। নতুন বছৰ আহি আছে, অসমীয়া নৱবৰ্ষও আহি আছে, গতিকে সকলোৰ কাৰণে শুভেচ্ছা জনাইছোঁ আৰু আৰম্ভ কৰিম এই এপ্ৰিল মাহটো কেনেকুৱা যায়। নিশ্চয়। আৰু মই কওঁ যে ডক্টৰ পৰশমণি শৰ্মাৰ লগত আপোনালোকে যদি ব্যক্তিগতভাৱে ইয়াত অফিচত আহি বা এনেকৈ যোগাযোগ কৰিব বিচাৰিছে বা তেওঁৰ বিষয়ে জানিব বিচাৰিছে, ডেছক্ৰিপশ্যনত সকলোখিনি দি আছে বা স্ক্ৰীনতো মই নাম্বাৰ দি দিছোঁ, আপোনালোকে যোগাযোগ কৰিব পাৰে। আৰু নেক্সট ভিডিঅ'টোত যিহেতু অসমীয়া মাহ, অসমীয়া বছৰ আহি আছে আৰু বিহু আহি আছে, তাৰ বিষয়েও আমি অকণমান আপোনালোকক জনাম কি কি কৰিলে ভাল হ'ব অসমীয়া বছৰত বা বিহুত কি কি কৰিলে ভাল হ'ব সেই বিষয়ে জনাম। এইটো ভিডিঅ'ত আমি ৰাশিফলৰ কথা কওঁ। যে আমি আৰম্ভ কৰোঁ মেঘ ৰাশিৰ পৰা। মেঘ ৰাশিৰ এই এপ্ৰিল মাহৰ ৰাশিফল যদি চাওঁ, কাৰ্ড আহিছে ৰিবাৰ্থ মেঘ ৰাশিৰ কাৰণে। গতিকে তেওঁলোকৰ এটাই কাম হ'ব এই গোটেই মাহটোত নিজকে অলপ চেঞ্জ কৰাৰ কাৰণে, গতিকে নিজকে ৰিৱাৰ্ড কৰাৰ কাৰণে খুব ভাল সময়। গতিকে প্ৰেমৰ ক্ষেত্ৰত হওক, যিকোনো ক্ষেত্ৰত, কেৰিয়াৰ বা স্বাস্থ্যৰ ক্ষেত্ৰত, সকলোতে নিজকে অলপ চেঞ্জ কৰক। বিশেষকৈ যিবিলাকৰ স্বাস্থ্যৰ অৱনতি ঘটি আছে তেওঁলোকে নিজৰ ফুড হেবিটটো চেঞ্জ কৰক, ভাল পজিশ্যন আমি লাভ কৰিব পাৰিব। নিশ্চয়। বিষ ৰাশি, বিষ ৰাশিৰ কাৰণে এই গোটেই মানে মাহটোৰ কাৰণে আমি চাওঁ, বিষ ৰাশিৰ কাৰণে কাৰ্ড আহিব দ্য নিউ ভিজন। বহুত পজিটিভ এই কাৰ্ডটো, বহুত পজিটিভ কাৰ্ড বুলি চোৱা যায়। গতিকে আপুনি নিউ ভিজন, নতুন উদ্দেশ্য, নতুন আশা লৈ পেলাই আপুনি আগবাঢ়ক, আপোনাৰ কাৰণে খুব মংগলজনক প্ৰেমৰ ক্ষেত্ৰত আৰু কেৰিয়াৰৰ ক্ষেত্ৰত খুব বেছি ভাল হ'ব। মিথুন ৰাশি, মিথুন ৰাশিৰ কাৰণে আমি যদি চাওঁ, এই তিনি নম্বৰ যিটো ৰাশি, বহুত বেছি ইম্পৰ্টেণ্ট মিথুন ৰাশি। আৰু এই ৰাশিৰ কাৰ্ড আহিছে ইণ্টেনচিটি, বহুত বেছি পজিটিভ, যিহেতু 2020 মাৰ্কিউৰীৰ বছৰ চলি আছে আৰু মিথুন ৰাশিটোৰ গ্ৰহ যিহেতু মিথুন আপোনাৰ বুধ গ্ৰহটো হয়, গতিকে বহুত বেছি ফাষ্ট আপোনাৰ লাইফত চেঞ্জেছ আহিব, পজিটিভ আপুনি চেঞ্জেছ পাব, আপোনাৰ কাৰণে খুব বেছি ভাল সময়। যিমান আপুনি ভাল কাম কৰিব লগা আছে এই মাহটোত কৰিব পাৰে। নিশ্চয়। কৰ্কট ৰাশি, কৰ্কট ৰাশিৰ কাৰণে এপ্ৰিল মাহৰ কাৰ্ড আমি চাব বিচাৰিম। কাৰ্ড আহিছে ইনাৰ ভইচ, বহুত পজিটিভ এইটো এটা কাৰ্ড, যিটো ইনাৰ ভইচ, আপুনি নিজৰ অন্তৰাত্মাৰ কথা শুনক, আপোনাৰ অন্তৰাত্মাই যিটো কথা ডাইৰেকশ্যন দিয়ে সেই ডাইৰেকশ্যনত আমি চলক, আপোনাৰ কাৰণে ভাল। পঢ়াৰ ক্ষেত্ৰত বিশেষকৈ ভাল দেখাই আছে, গতিকে কোনোবা যদি শিক্ষাৰ্থী আছে তেওঁলোকৰ কাৰণে খুব বেছি ভাল সময়। নিশ্চয়। সিংহ ৰাশি, সিংহ ৰাশিৰ কাৰণে আমি এপ্ৰিল মাহৰ যদি কাৰ্ড চাওঁ কি আহে, কাৰ্ড আহিছে এৱেৰনেছ, এইটো বহুত বেছি পজিটিভ। এৱেৰনেছ কাৰ্ডটো বেচিকেলি পজিটিভ আপোনাৰ এৱেৰনেছৰ কথা বুজায়, নিজকে নিজে মানে বিচাৰি চাওক আপুনি ক'ত আছে আৰু কেনেকৈ আপুনি আগবাঢ়িলে আপোনাৰ কাৰণে ভাল হ'ব। গতিকে প্ৰেমৰ ক্ষেত্ৰত বিশেষকৈ বহুত বেছি ভাল, কোন আপোনাৰ কাৰণে ভাল আৰু কোন আপোনাৰ কাৰণে বেয়া আপুনি গম পাব এইটো মাহতে। গতিকে এই মাহটো আপুনি প্ৰেমৰ ক্ষেত্ৰত ছিলেকশ্যনত আপুনি গুৰুত্ব দিয়ক, আপোনাৰ কাৰণে ভাল হ'ব। কন্যা ৰাশি, কন্যা ৰাশিৰ এই মাহৰ যদি আমি ৰাশিফল চাওঁ কি আহিছে এজ পাৰ টেৰট কাৰ্ড, কাৰ্ড আহিছে পষ্টপনমেণ্ট, আৰু ইয়াৰ কাৰণে আহিছে বিয়ণ্ড ইলিউশ্যন। চাওক, আপুনি বৰ্তমান কোনো ধৰণৰ খৰখেদা নকৰিব জীৱনৰ যিকোনো আপোনাৰ ৰাস্তাতে, কামত আপুনি যদি ধৰি লওক, আপুনি যদি ব্যৱসায়ৰ কথা ভাবি আছে অকণমান ৰখক, যদি প্ৰেমৰ কথা ভাবি আছে, বিয়াৰ কথা ভাবিছে, অকণমান এই মাহটো আপুনি পষ্টপন কৰা কামখিনি, আৰু ইয়াৰ পিছৰ যিটো পৰ্যায় যদি আপুনি ৰখি পেলাই অলপ কাম কৰে আপোনাৰ বহুত ভাল আপুনি ৰেছপন্স হ'ব। গতিকে এই সময়খিনি অকণমান ধৈৰ্য ধৰি পেলাই যদি থাকে ভাল ফল লাভ কৰিব পাৰিব। তুলা ৰাশি, তুলা ৰাশিৰ কাৰণে এই মাহৰ যদি আমি ৰাশিফলটো চাওঁ, এজ পাৰ টেৰট কাৰ্ড আহিছে, কাৰ্ড আহিছে প্লেফুলনেছ, বহুত বেছি পজিটিভ কাৰ্ড। গতিকে প্লেফুলনেছ কাৰ্ডটো যেতিয়া আহে সকলো ক্ষেত্ৰতে পজিটিভ আপুনি দেখিব, প্ৰেমৰ ক্ষেত্ৰত পজিটিভ পাব, পঢ়া শুনাৰ ক্ষেত্ৰত পজিটিভ পাব, ব্যৱসায়ৰ ক্ষেত্ৰত পজিটিভ পাব। গতিকে এজ এ হোল বহুত বেছি পজিটিভ, গতিকে চিন্তাৰ কোনো কাৰণ নাই। বিশেষ ৰাশি, বিশেষ ৰাশি আপোনাৰ ৰাশি, মোৰ ৰাশি, এই মাহটোত কেনেকুৱা যাব যদি চাওঁ, কাৰ্ড আইজ দ্য ফুল, বহুত বেছি পজিটিভ, ফাইনেন্সিয়েলি বহুত গ্ৰ'থ আপোনাৰ মাথ হ'ব, এইটো ফাইনেন্সিয়েলি আপোনাৰ কাৰণে খুব ভাল, কেৰিয়াৰ ৱাইজ আপোনাৰ মানে আপলিফমেণ্টৰ আপোনাৰ সময়, গতিকে চিন্তাৰ কোনো কাৰণ নাই। প্ৰেমৰ ক্ষেত্ৰতো নতুন যোগাযোগ ঘটিব পাৰে। ধনুৰাশিৰ কাৰণে এই মাহৰ যদি আমি কাৰ্ডটো চাওঁ, এপ্ৰিল মাহৰ কাৰ্ড আহিছে দ্য ফ্ৰেণ্ড, ফ্ৰেণ্ডলিনেছ যেতিয়া কাৰ্ডটো আহে পজিটিভ, আপুনি আপোনাৰ লাইফত আপোনাৰ ফ্ৰেণ্ডৰ পৰা বহুত সহায় পাব, জাষ্ট বেছি ইম'শ্যনেল হৈ নাযাব, কাৰণ ইম'শ্যনেল কাৰ্ডো হয় এইটো, ইম'শ্যনেলি আপুনি নকৰিব, এজ এ হ'ল আপুনি লাইফত ফ্ৰেণ্ডৰ পৰা আপুনি সহায় পাব, উন্নতি হ'ব। নিশ্চয়। মকৰ ৰাশি, মকৰ ৰাশি
রাশি চক্র দশ নম্বর রাশি মকর আর কার্ড আইছে সিজোফ্রেনিয়া বহুত বেশি নেগেটিভ কার্ড বলে আমি কব লাগিব। এই সময়খিনিত আপনি অলপমান রুধুর মুধুর থাকিব, কি করলে ভাল কি করলে বেয়া আপনি গম নাপাব। গতি নিজকে শান্তকে রাখব, মেডিটেশন করব, যোগা করব, প্রাণায়াম করব, আপনার কারণে ভাল। কোনো ধরনের ডিসিশন লওয়ার ক্ষেত্রে সাবধানতা অবলম্বন করব। নিশ্চয়। কুম্ভ রাশি, কুম্ভ রাশি, কুম্ভ রাশির কারণে আহিছে টার্নিং ইন। এই সময়খিনি আপনি বহু নেগেটিভ মানুষের সংস্পর্শ আহিব পারে। যদি নেগেটিভ মানুষের সংস্পর্শ আহে গতি আপনার মাইন্ডটো নেগেটিভ হব পারে। গতি যান পারে নেগেটিভ এনভায়রনমেন্ট, নেগেটিভ মানুষের আঁতরত থাকুক আর নিজকে পজিটিভ বস্তুর আপনি যুক্ত হয়ে থাকুক, আপনার কারণে ভাল হব। আর এই সময়খিনিত আপনি পড়ার ক্ষেত্রে বিশেষ পড়া আর কেরিয়ার ক্ষেত্রে অল্প ভাল রেসপন্স দেখা আছে, গতি সেইবিল ক্ষেত্রে আগবাই যাও, ভাল হব। মেইন রাশি, একবারে শেষ রাশিটলে আহিছো আর এই শেষ রাশিটির এপ্রিল মাহত আহিছে কার্ড পলিটিক্স। পলিটিক্স কার্ডটো কি হব, আপনি চেহারার পাছত চেহারা লুকাই থাকা ব্যক্তির আপনি সংস্পর্শলে আহিব পারে। গতি বহুত বেশি এলার্ট থাকিব আপনি এই সময়খিনি, কোনো ধরনের মানে মানুষের যেটা কথা বতরা পাতে নিজের গোটেইখিনি কথা কই নিদিব, ভালকে এনালাইসিস করার পিছতে আপনি কব। বিশ্বাস খুব কম করব এই সময়খিনি আর আপনার ক্ষেত্রে ভাল ফল লাভ করব। নিশ্চয়। এ আছিল এপ্রিল মাহর এক তারিখের তেইশ তারিখলকে আপনার রাশিফলের কিছু সমাধান, বা কি করলে ভাল হব সেই বিষয়ে, বা কি ফলাফল হব সে আপনার জানালো। নেক্সট ভিডিওটা আহি আছে, যে বিহু আহি আছে, যেহেতু বিহুর বিষয়ে আপনার কিছু কথা জানাব আমার অতিথি ডক্টর পরশমণি শর্মায়। আর কৈছোঁ যে তেখেতক যদি যোগাযোগ করব বিচাৰিছে ডেসক্রিপশনত তেখেতৰ বিষয়ে দিয়া আছে, আপনাদের যোগাযোগ করে লোক পড়ে। আর এই ভিডিওর আমি দুজনে বিদায় লৈছোঁ, ধন্যবাদ।